নমস্কাৰ, মই বিংকু মচিনা। আপোনালোক সকলোকে স্বাগতম জানালো। আশা কৰোঁ মোৰ সকলো ফ্ৰেণ্ড ভালে আছে, ময়ো ভালে আছোঁ। ইয়াত লৈছোঁ মই চব্জি কাটি, এয়া সব সানমিহলি চব্জি লৈছোঁ। আজি ভাবিছোঁ চব্জিও বনাওঁ, মাছো বনাওঁ, কাৰণ কিয় বহুদিন মাছ বনোৱা নাই। আজি ভাবিছোঁ মাছ বনাওঁ আৰু আপোনালোকৰ লগতো ভিডিঅ'টো শ্বেয়াৰ কৰোঁ। আৰু আপোনালোকে যদি মোৰ ভিডিঅ' বা ৰেচিপিবোৰ যদি ভাল পায় তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি লওঁ। বলক আৰম্ভ কৰোঁ, আজি কি কি বনাওঁ। ইয়াত কাটি লৈছোঁ, অলপ অলপ আছিল কিন্তু মোৰ গোটেইখিনি ফ্ৰিজত আছিল, সেইবাবে মই ইয়াতে আলু এটা ভিজাই থৈ দিলোঁ। ইয়াত অলপ পালেং শাক আছিল, মই বাবুক সেইদিনাখনে বনাই দিছিলোঁ, মানে ভেজিটেবল পৰঠা বনাই দিছিলোঁ, সেইদিনাখনে অলপ অলপ বস্তু থোৱা আছিল। গাজৰ চাজৰ এই গৰমত কিন্তু আমাৰ ঘৰত অলপ কমকৈ চলে, এই গোটেইখিনি উলিয়াই এনেকুৱাকৈ কাটি লৈছোঁ। আৰু মাজৰ গাজৰৰ মাজৰ অংশখিনি মই কিন্তু পেলাই দিছোঁ, সেইখিনি বোলে মাটিৰ লগত যিখিনি কানেক্ট আছে গাজৰ সেইখিনি বোলে খাব নালাগে। ময়ো জানা নাছিলোঁ কিন্তু মানুহৰ মুখত শুনাৰ পিছতে মই এইবোৰ এতিয়া পেলাই দিয়া আৰম্ভ কৰিছোঁ। গোটেইখিনি চব্জি কাটি লৈছোঁ, কাটি ভালদৰে ধুই লৈছোঁ। কাঁচকলো আছে, ৰঙালাও আছে, জিকাও আছে, অলপ যি যি ফ্ৰিজত আছিল গোটেইখিনিয়ে লৈ লৈছোঁ। ইয়াৰ এখন মিক্স চব্জি বনাওঁ। ইয়াত মই লৈছোঁ মাছ, মাছত আছে কাৱৈ মাছ আৰু ৰৌ মাছ। ইয়াত মই নিমখ হালধি সানি লওঁ। ইয়াত দিলোঁ নিমখ, ইয়াত দিলোঁ হালধি। গোটেইখিনি মাছে সানি ললো। ইয়াত লৈছো এখন ফ্ৰাইং পেন, ইয়াতে দিলো মিঠা তেল। ফ্ৰাইং পেনত মাছ ভাজিলে ভাঙি নাযায়, মানে যিমানে ডাঙৰ হওক সৰু হওক ফ্ৰাইং পেনত মাছখিনি ধুনীয়াকে হৈ যায়। মই তেল গৰম হ'ব দিছোঁ। দি এতিয়া মই আগতে কাৱৈ মাছকেইটাই ভাজি লওঁ। এয়া মই কাৱৈ মাছকেইটা ভাজি ললোঁ, মই অলপ ৰঙাকৈ ভাজি লৈছোঁ। আৰু অলপ ৰঙাকৈ ভাজি ল'লে জোলত দিলে ভাল লাগে। কাৱৈ মাছ ভাজি হৈ গ'ল, ইয়াতে দিলোঁ ৰৌ মাছখিনি। এয়া মই ৰৌ মাছখিনিও ভাজি ল'লোঁ। এইখিনিও প্লেটখনত উঠাই লৈছোঁ। ইয়াতে মই লৈছোঁ এখন প্লেট, ইয়াতে দিলোঁ জিৰা। ইয়াত দিলোঁ দুচামুচ জিৰা। ইয়াত দিছোঁ দুটামান শুকান জলকীয়া। ইয়াত দিছোঁ অলপ চফ, চফৰ ফ্লেভাৰটো ভাল লাগে বাবে মই দিছোঁ। ইয়াত আদা চামুচ দিলোঁ। ইয়াত লৈছোঁ অলপমান আদা, ইয়াত দিছোঁ দুটা ইলাচি। আৰু ইয়াত দিলোঁ পানী, দি এইখিনি মই আধা ঘণ্টামান ভিজাই থৈ দিম। এইবোৰ আধা ঘণ্টামান ভিজাই থ'লে জলদি ভিজি যাব আৰু পেষ্ট কৰোঁতে মানে সুবিধা হয়। আৰু এইবোৰ চব গৰম পানীতে মই দি থৈ দিছোঁ। ইয়াতে লৈছোঁ এটা মিক্সাৰ জাৰ, এতিয়া মই এইখিনি ইয়াতে দি দিছোঁ। এইবোৰ কিন্তু পটাত বটি ল'লেও ভাল হয়, মই মিক্সিত বটি ল'ম। এয়া মই গোটেইখিনি মিহিকৈ পেষ্ট কৰি ল'লোঁ। ইয়াত লৈছোঁ এটা কেৰাহী, ইয়াত দিলোঁ মিঠাতেল। এই তৰকাৰীখনত অলপ মিঠাতেল বেছিকৈ লাগে। ইয়াতে দিছোঁ কালজিৰা। এয়া মই বনাই লোৱা পেষ্টটো ইয়াতে দি দিলোঁ। ইয়াতে দিছোঁ সোৱাদ অনুসৰি নিমখ। ইয়াতে দিছোঁ হালধি পাউডাৰ। ইয়াতে দিছোঁ অলপ ৰঙা জলকীয়া পাউডাৰ। দি গোটেইখিনি ভালদৰে লৰাই দিছোঁ। এয়া মই গোটেইখিনি ভালদৰে ভাজি ল'লোঁ। লৈ ইয়াতে দিলোঁ মিক্সাৰ জাৰটো আকৌ পানী। এয়া মোৰ অলপ আঞ্জাখন উতলাত ইয়াতে দিলোঁ মই মাছ। মাছকেইটা দি ভালদৰে বইল কৰি লওঁ। এইখন আঞ্জা মাখো মাখো হ'লে বেছি টেষ্টি হয়। এয়া মোৰ ৰেডি হৈ গ'ল কাৱৈ মাছ। ইয়াত লৈছোঁ পিঁয়াজ, বিলাহী আৰু আদা নহৰু। ইয়াত দিছোঁ দুটা কেঁচা জলকীয়া। দি এইখিনি মই মিহিকৈ পেষ্ট কৰি লওঁ।
মই গোটেইখিনি বেচ কৰি ললো। ইয়াত লৈছো এটা কেৰাহী, ইয়াত দি ললো মিঠাতেল, ইয়াতে দিছো লং ইলাচি আৰু অলপ দিলো দালচেনি, ইয়াতে দিলো পিঁয়াজ, পিঁয়াজটো মই হাতেৰে এনেকুৱাকৈ ভাঙি দিছো যাতে গোটেইখিনি পিঁয়াজে খোল খাই যায়। ইয়াত মই গোটেইখিনি পিঁয়াজে ভাজি ললো, লৈ ইয়াতে পেষ্টটো দি দিলো। ইয়াতে দিছো নিমখ, ইয়াতে দিছো হালধি পাউডাৰ, ইয়াতে দিছো অলপ ধনিয়া পাউডাৰ, ইয়াতে দিছো জিৰা পাউডাৰ, ইয়াতে দিছো অলপ ৰঙা জলকীয়া পাউডাৰ দি গোটেইখিনি মছলাই ভালদৰে ভাজিম। আৰু এইবোৰ যিমানে মছলা আমি ভাজিম সিমানে কিন্তু আঞ্জাখন বেছি টেষ্টি হয়। মই গোটেইখিনি ভালদৰে লৰাই দিছো, এয়া মই গোটেইখিনি মছলাই ভালদৰে ভাজি ললো। এয়া মোৰ মছলা ভাজি হৈ গ'ল। ইয়াত দিছো দৈ, মই এতিয়া গেছৰ ফ্লেমটো কিন্তু একেবাৰে ল' কৰি দিছো, ল' ফ্লেমতে দিলো দৈ দি গোটেইখিনি আকৌ অলপ লৰাই দিছো। এয়া মই মছলাখিনি ভালদৰে ভাজি ললো, মছলা ভাজি হৈ গ'ল, ইয়াতে দিলো পানী। ইয়াতে দিছো দুটামান খিচমিচ, আঞ্জাখন অলপ মিঠা মিঠা হ'লে ভাল হয়, এইখিনি ভালদৰে বইল কৰি লওঁ। এয়া মোৰ আঞ্জাখন ভালদৰে উতলি গ'ল। ইয়াতে দিলো মই মাছ, মাছখিনি দি আকৌ পাঁচ মিনিটমান বইল কৰি লওঁ। এইখন আঞ্জা মই অলপ মাখো মাখো টাইপ কৰিম। এয়া মোৰ ৰেডি হৈ গ'ল মাছৰ কালিয়া, আৰু মই অলপ কিন্তু শুকান শুকান কৰি লৈছোঁ। এতিয়া মই বাতিটোত উলিয়াই লওঁ, মই বাতিটো ধুলিয়াই লওঁ। এনেকুৱাকে অলপ মাখো মাখো কৰি ল'লে আঞ্জাখন ভাল লাগে খাই। ইয়াত লৈছো এটা কেৰাহী, ইয়াত দি ললো মিঠাতেল, ইয়াত দিছো শুকান জলকীয়া, ইয়াতে দিছো অলপ পাঁচফোৰণ, ইয়াতে দিলো আলু, এয়া মই আলুটো ভালদৰে ভাজি ল'লো। ইয়াতে মই গোটেইখিনি চব্জি একেলগতে দি দিম। ইয়াত আছে ৰঙালাও, জিকা, গাজৰ, কাঠফল আৰু অলপ আছে পানী ফল। এয়া মই গোটেইখিনি ভালদৰে লৰাই দিছো। ইয়াতে দিছো অলপ নিমখ, অলপ দিছো হালধি পাউডাৰ দি গোটেইখিনি ভালদৰে লৰাই দিছো। এইখন তৰকাৰীত মই আৰু পানী নিদিওঁ, মই এখন ভাপকে সিদ্ধ কৰি লওঁ। এয়া মই গোটেইখিনি লৰাই দিলোঁ, লৰাই ইয়াতে মই দিম অলপ জিৰা পাউডাৰ। ইয়াত লৈছো মই এটুকুৰা আদা, আদাখিনি ইয়াতে গ্ৰেট কৰি দিওঁ। গৰমৰ দিনত কিন্তু এইবোৰ চব্জি ভাতৰ লগতো হওক বা ৰুটি পৰঠা চবৰ লগতে খাব পাৰি, আৰু খালে ভালো লাগে। ৰাতিপুৱা ব্ৰেকফাষ্টতো এখন তৰকাৰী বনাব পাৰি। মই আদাখিনি ৰুকি দিলোঁ, ইয়াত দিছো দুটা জলকীয়া দি গোটেইখিনি তৰকাৰীয়ে ভালদৰে লৰাই দিছোঁ। লৰাই মই এতিয়া ঢাকি দিম যেতিয়ালৈ গোটেইখিনি চব্জি মোৰ ভালদৰে সিদ্ধ নহয়। মই ঢাকি দিছোঁ, এখন সৰু ঢাকন লৈছো, লৈ কোণেৰে ঢাকি দিছো। এয়া মোৰ পাঁচ মিনিটমান হৈ গ'ল, মই মাজতে কিন্তু এবাৰ লৰাই দিছো। ইয়াৰ গোটেইখিনি চব্জিয়ে ধুনীয়াকে সিদ্ধ হৈ গৈছে, ৰঙালাও সিদ্ধ হৈছে, আলু সিদ্ধ হৈছে, গাজৰো সিদ্ধ হৈছে গোটেইখিনি। আৰু এনেকুৱাকে যদি আমি সৰু ঢাকন দিওঁ তেতিয়া কিন্তু চব্জিবোৰ জলদি সিদ্ধ হৈ যায়, যদি আমি ডাঙৰ ঢাকন দিওঁ তেতিয়া অলপ সময় লয়। এইবোৰ কিন্তু মই এনেকুৱাকৈ বনাই বনাই মানে বুজি পোৱা হৈ গৈছো, সেইবাবে মই আপোনালোকৰ লগতো ক'লোঁ। আৰু ইয়াত দিলো ধনিয়া পাত, এয়া মোৰ ৰেডি হৈ গ'ল মিক্স তৰকাৰী। এইখন তৰকাৰী কিন্তু যেতিয়াই তেতিয়াই খাব পাৰি, এয়া ৰেডি মিক্স তৰকাৰী। ইয়াত বনালোৱে মিক্স চব্জি, এইফালে বনালোৱে কাৱৈ মাছ, এইফালে বনালোৱে ৰৌ মাছৰে কালিয়া। এয়া মোৰ লাঞ্চ ৰেডি হৈ গ'ল।
ইয়াত লৈছো এখন কাহি, ইয়াত দি লয়া ভাত। ইয়াতে দিছো এয়া তরকারি, ইয়াত দিছো এয়া মাছৰ কালিয়া, ইয়াত দিছো এয়া কাৱৈ মাছ, ইয়াত আছে আমৰ চাটনি। আমৰ চাটনিটো মই কিন্তু বহুদিন হৈ গ'ল বনাই থোৱা। এয়া লাঞ্চ গরম করার বাবে মই হয়েছিল দুই দিনমান মাছ নবনাও, কিন্তু বেশিকে সবজি খাই থাকলে আক মাছের কারণে মন পড়ে, সেইভাবে ভাবিল আজি মাছরে বনাও। আর আজি রেসিপি কিটা আপনাদের কেনকা পেলে কমেন্ট সেকশন লিখে জানাবো। আজির বাবে আমো, থ্যাংক ইউ, বাই।